So friends, finally ahi gol eitu mor color mic junto order disil Amazonot dam loise 197 এই ভিডিওটো ডেসক্রিপশনত দিয়া থাকিব লিংকটো আগতে মই যোন দুটা ভিডিও মই আগৰ যোনটো লাইভ হৈছিল হেতুটো মই লিংকটো দিয়া আছে এই মানে মাইকটোৰে মানে মইটো এইটো আহিছিল এইটো পেকেটত আহিছিল আৰু এইটো ক্লিপেদি বান্ধা আছিল ইমান ভাল পেকেট নাছিল যক কিন্তু মানে যোনটো মেইন পেকেট Amazonৰ হেতু পেকেট মানে ছিঙি পেলাইছে মানে পৰিস্থিতিত ছিঙিব লগা হয় মানে বাধ্য মেকানিক যদি আমাৰ ঘৰৰ ভিতৰত সোমাই গৈছে যদি আমাৰ সবৰে হৈ যায় যদি কি হ'ব এই কাৰণে মানে এই ভিডিওটো মই আগতে ইউজ কৰি দেখালো কাৰণ কি অডিও কোৱালিটি কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু মানে এতিয়া মই দেখাই দিও কি লুকটো কেনেকুৱা কি আছে So hi friends, myself Nikumoni and you're watching R.K.Y vlogging and tech YouTube channel. So let's start the video. এইটো হৈছে মাইকটো মই দেখা দিছো মানে এইটো ক্লিপটো আপুনি ভাবিব পাৰে প্লাষ্টিকৰ বুলি কিন্তু বেলেগ মেটেৰিয়েল বুলি কিবা কিন্তু নহয় এইটো মেটেৰিয়েলৰ পুৰা টাইট হয় ভাঙি নাযায় সহজতে এইটো আৰু এইটো মানে হৈছে মানে যোনটো নয়েজ কেনসেলেশন কৰিব পাৰে এইটো আৰু এইটো মেইন মাইকটো আৰু এইটো মানে দেখাতো ভাল লুকটো ইমান হেই নহয় আৰু বিগিনাৰ্ছৰ কাৰণে বেষ্ট মাইক বুলি ক'ব পাৰো কাৰণ মই কোৱা নাই অকল ডাঙৰ টেক বাৰ্নাৰ যে ইউটিউবাৰ যে টেক বাৰ্নাৰৰ যোনটো ওনাৰজনে কৈছে আৰু এইটো হৈছে মানে যোনটো পিনটো অৰ্থাৎ জেকটো অলপ ফ'কাছ লোৱা নাই এইটো হৈছে মানে জেকটো এইটো 3.5 mm হয় চাগে এইটো ইমান হয় চাগে এইটো যি নহওক ইমান ভাল আৰু যোনটো মোৰ এয়াৰফোনৰ যোনটো মানে হেড জেকটো মানে অৰ্থাৎ পিনটো সেইটো এই আমাৰ মোবাইলটোৰ লগতে এইটো ফিট খাই আকৌ মানে বেলেগ আৰু কিনিব লগা হোৱা নাই আকৌ আৰু মাইকটোতো মই কৈছোঁ যে আৰু কোৱালিটিটো এতিয়া মই ফাৰ্ষ্ট টাইম ইউজ কৰিছোঁ ন যি নহওক এতিয়া ভালেতো আহিছে অলপ এতিয়া আৰু মই ফেন চেন বন্ধ কৰি ল'লে ভাল কৰি আহিব এইটো আৰু ইমান ভাল চাওক আপোনালোকে যে বয়া বাই এমাউণ্ট কিনিব খোজে যদি আপোনালোকে বিগিনাৰ্ছ হয় ইউটিউবাৰ তেনেহ'লে নিকিনিব এইটো বাজেটৰ মাইক হয় বিগিনাৰ্ছৰ কাৰণে এইটো আৰু বয়া বাই এমাউণ্টটো যিবিলাক ডাঙৰ ইউটিউবাৰবোৰৰ কাৰণে মানে সেইটো বাজেট মাইক হয় বাজেটৰ আৰু এইটো ক্লিপটো আপোনালোকে বহুত ভাল কৰি ইজিলি আপোনালোকে পাৰিব কিন্তু অলপ টাইট আছে যি নহওক আপোনালোকে মোৰো অলপ লোৱাতে টাইম লাগিছে ইমান ভালকৈ নাজানো কাৰণে আৰু মাইকটো অলপ ভালে আৰু কোৱালিটিটো ইমান ভাল আৰু এই ভিডিঅ'ত ডেছক্ৰিপশ্যনত দিয়া থাকিব লিংকটো গৈ আপোনালোকে অৰ্ডাৰ দিব পাৰিব আৰু বহুতে ভাল আৰু ক'বচোন মানে কেনেকুৱা লাগিলে মাইকটো অৰ্ডাৰ দিলোঁ আৰু ইয়াৰে দীঘলটো হৈছে কৈ আছোঁ ৰ'ব এইটো হৈছে পাপাক সুধি গ'লোঁ এইটো বোলে আৰু মাকক সুধি গ'লোঁ এইটো 1.5 মিটাৰ বোলে কিন্তু হয়নে নহয় নাজানো ভাল কৰি এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ লেটেষ্ট ভিডিঅ'ছৰ আপডেটবোৰ আপোনালোকে আগতীয়াকৈ পাই যায় আজিলৈ এইখিনি মানে নেক্সট লগাম দাদা বাই বাই